আজি ৰাতিপুৱাই ডাঙৰ ভূমিকম্প আমাৰ ঘৰ জোকাৰি গ'ল। দৌৰি দৌৰি বাহিৰত ওলাই গৈ দেখিলোঁ যে ভূমিকম্প নহয়, ঘৰত পেহী আহিছে। একদম ভূমিকম্পতকৈ কম নহয় বাৰু। আৰু এইপিনে পেণ্ডেলৰ কাম অলমষ্ট কমপ্লিট হৈ গ'ল, কাৰণ বিয়া একেবাৰে কাষ চাপিছে। আৰু ইয়াৰ দুখ, ইয়াক বোলে বিয়াত মতা নাই, সেইকাৰণে এই পেণ্ডেলৰ তলতে বহি আছে। নহয় নাই, ইহঁতৰ গৰম লাগিলে। আৰু সিহঁতে আইচক্ৰীমবোৰ কেনেকৈ খাই চাওকচোন, চাহৰ নিচিনা এই কি গুৰি কৰি মেলি খাইছে। আৰু আজি আমাৰ ভাইৰ বাৰ্থডে দেই। আৰু সেইকাৰণে সি এতিয়া আমাক গোটেইখিনিকে পাৰ্টি দিছে। আৰু এইপিনে এটা মিমিক্ৰি কৰা টেলেণ্ট চাব দেই। No, happy birthday.